Hello everyone, welcome back to my YouTube channel. কি খবৰ আপোনালোক সকলোৰে আশা কৰো সকলো ভালে আছে মোৰো ভাল আজি এটা নতুন ভিডিঅ'লে আপোনালোক সকলোকে স্বাগতম জনাইছো আৰু আজি থাম্বনেইলটো চাই গম পাইছে যে আজি মই কি ভিডিঅ' শেয়াৰ কৰিছো আসলতে আজি ৰেচিপিটো মই বনোৱা নাই মোৰ ভন্টিয়ে বনাইছে তাই থাকে হোষ্টেলত তাই আৰু তাইৰ ফ্ৰেণ্ডে এটা ৰেচিপি মোৰ লগত শেয়াৰ কৰিছিল ভাবিলো মই ৰেচিপিটো আপোনালোকৰ লগতো শেয়াৰ কৰো হেহে আজি ভিডিঅ'টো মই আৰম্ভ কৰিছো আৰু ভিডিঅ'টো হেখলৈকে চাই থাকিব আৰু আজি ৰেচিপিটো বনাইছে ইহঁত দুজনী আপোনালোকে যদি মোৰ ভিডিঅ'বিলাক চাই ভাল পাইছে তেনেহলে প্লিজ লাইক কমেন্ট শেয়াৰ এণ্ড সাবস্ক্ৰাইব কৰি দিব আৰু ভিডিঅ'টো হেখলৈকে চাই থাকিব তো বলক তেনেহলে এতিয়া আজি ভিডিঅ'টো আৰম্ভ কৰো বইল চিকেন বনাবৰ কাৰণে হিহতে সকলোখিনি ৰেডি কৰি লৈছে অলপ চিকেন লৈছে আদা দুটা নহৰু গুছাই লৈছে দুটা পিয়াজ কাটি লৈছে আলু কাটি লৈছে দুটা বিলাহী কাটি লৈছে দুটা জলকীয়া আৰু অলপ জালুক লৈছে এইফালে এতিয়া নহৰু পিচিছে ইন্টাৰেষ্টিং নহৰু কিহে পিচিছে দেখিছে যেহেতু হোষ্টেলত থাকিলেনো ক'ত আৰু বটা গুটি পোৱা যায় তো এইবিলাক নিজে যোগাৰ কৰি ল'ব লাগিব এইটো এটা এতিয়া নিজৰে যোগাৰ হয় যেহেতু এইটো পিচিছে তলা এটাই পিচিছে গুৰি বাৰু ধুনীয়াকৈ হৈছে হিহতি যেহেতু বইল চিকেন ইলেক্ট্ৰিক কেটেলত বনাব সেই ইলেক্ট্ৰিক কেটেলটো ৰেডি কৰি লৈছে ইয়াতে এতিয়া পানী দি দিছে পানী 3 গিলাচ দিব যেহেতু গিলাচটো সৰু ডাঙৰ গিলাচ হলে 2 গিলাচ দিলে হৈ যায় এতিয়া সৰু গিলাচ কাৰণে 3 গিলাচ পানী দিছে ইয়াতে পানী দি পানীখিনি অলপ গৰম কৰি ললে আৰু ইয়াতে এতিয়া মাংসখিনি দি দিছে এতিয়া গুটেখিনি মাংস ইয়াত দি দিছে এয়া নহৰু দি দিছে লগতে এফালে আদা দিছে আৰু অলপ পিয়াজ দি দিছে এই সকলোখিনি দি অলপ দেৰি উতলাব লাগিব ইয়াতে এতিয়া সোৱাদ অনুসৰি নিমখ দি দিছে আৰু ইয়া দেখিছে উতলি আহিছে আৰু উতলি আহি বগা ফেন উঠি গৈছে আৰু এতিয়া চামুচ এখনেৰে ভালদৰে লৰাই দিছে ইয়া দেখিছে উতলি আছে আৰু ইয়াতে কাটি ৰখা আলুখিনি দি দিছে গুটেখিনি আলু দি দিছে আৰু ইয়াৰ হাফুটো লগাই নিদিয়ে যেহেতু হাফুটো লগাই দিলে ইলেক্ট্ৰিক কেটেলটো অফ হৈ যাব সেইকাৰণে হাফুটো লগাই নিদিয়ে এনেদৰে খোলাকে গুটেখিনি বনাব এয়া উতলি আছে আৰু ইয়াতে কাটি ৰখা জলকীয়াখিনি দি দিছে আৰু মাংসখিনি যেহেতু সিজিছে সেয়েহে ইয়াত কাটি ৰখা বিলাহীখিনিও দিয়া হৈছে লগতে পিয়াজখিনি দি দিছে ডাঙৰ সাইজত যিখিনি পিয়াজ কাটি ৰাখিছিলে আৰু লগতে ইয়া জালুকখিনি দি দিছে এয়া আপোনালোকে দেখিলে ইয়াত আটাইখিনি বস্তু ইতিমধ্যে দিয়া হ'ল মাংসখিনিও আধা সিজিলে আৰু ইচ্ছা কৰিলে আপোনালোকে ইয়াত কিছুমান পাচলিও দিব পাৰে যেনে গাজৰ দিব পাৰে আৰু ধনিয়া পাতো দিব পাৰে তেজপাত ধনিয়া পাত এইবিলাক দিলে গোন্ধটো ধুনীয়া হয় আৰু এনেদৰে 20-25 মিনিট মান উতলিবলৈ দিলেই হ'ল আৰু উতলাৰ পিছতে আৰু খাবৰ কাৰণে ৰেডি হৈ যাব তো দেখিছেনে কিমান সহজ বইল চিকেন বনাবলৈ এয়া এতিয়া মাংস খাবৰ কাৰণে ৰেডি হৈ গ'ল ইলেক্ট্ৰিক কেটেলটোৰ পৰা এটা ডাঙৰ বাটিত মাংসখিনি উলিয়াই লৈছে আৰু ইয়াৰ গোন্ধটো বহুত ধুনীয়া খাবলৈও বহুত টেষ্টি হয় এনেদৰে ইহঁতে বনাই খায়ে থাকে আৰু লগতে মাছো বইল কৰি খাব পাৰি এনেদৰে আৰু দেখিছেনে কিমান সহজ বনাবলৈ আৰু খাবলৈও বহুত সোৱাদ হয় তো
দেখিলেনে ইলেক্ট্ৰিক কেটেলত বইল চিকেন বনাবলৈ কিমান সহজ আৰু খাবলৈও বহুত ভাল হৈছিলে আৰু এই ভিডিঅ'টো মই স্পেচিয়েলি হোষ্টেলত থকা ল'ৰা ছোৱালীসকলৰ বাবে শ্বেয়াৰ কৰিছোঁ তেওঁলোকে এনেদৰে বনাই খাব পাৰে আৰু যিসকলে বইল খাই ভাল পায় তেওঁলোকে নিশ্চয় ট্ৰাই কৰিব মোৰ ভণ্টিহঁতে এনেদৰে বনাই খায়ে থাকে আৰু আজি ভিডিঅ'টো চাই কেনে পালে জনাবলৈ নাপাহৰিব আৰু মোৰ আহিবলগীয়া নতুন নতুন ভিডিঅ'বিলাক পাই থাকিবৰ বাবে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব তো আজি ভিডিঅ'টো মই ইমানতে সামৰিছোঁ বাই বাই